আপোনালোকে কাজিৰঙালৈ গৈছেনে বাৰু? কাজিৰঙালৈ গৈ কাজিৰঙাৰ জাতীয় অৰ্কিড পাৰ্কলৈ যাবলৈ নাপাহৰিব কিন্তু। You will see the photo missing people, meeting thought, and so on. Missing on the shutdowns, missing tribes. কাজিৰঙাৰ অৰ্কিড উদ্যানত চাওকচোন কি মনোৰঞ্জনমূলক অনুষ্ঠান এটি চলি থাকে। আৰু এই অনুষ্ঠানত এটা কথা মন কৰিবলগীয়া, অসম বিভিন্ন জাতি জনগোষ্ঠীৰ ইয়াৰ প্ৰদৰ্শিত হৈ থাকে। চাওক, অৰ্কিড উদ্যানত আমি মূল গেটেৰে সোমাই আহিলোঁ। তাৰপিছত আমি অৰ্কিড উদ্যানত প্ৰৱেশ কৰিলোঁ। চাওকচোন অৰ্কিড উদ্যানত কিমান ভেৰাইটি, মানে বিভিন্ন ধৰণৰ অৰ্কিড, কিমান ধুনীয়া ধুনীয়া কেকটাছ, কিমান বিধৰ, কিমান চাব ইয়াত। চাওকচোন কিমান অৰ্কিড চাব, খুব সুন্দৰ, খুব সুন্দৰ, যথেষ্ট সুন্দৰ অৰ্কিডসমূহ। আমি বহুত আচলতে নাজানোৱে, দেখাই নাছিলোঁ, কিন্তু আমি অৰ্কিড উদ্যানত বহুত অৰ্কিড দেখিবলৈ পালোঁ। আৰু তাত এগৰাকী গাইড থাকে, এগৰাকী নহয় কেইবাগৰাকীও, আৰু তেওঁলোকে সকলো অৰ্কিডবোৰ দেখুৱাই বুজাই আৰু নামসমূহ কৈ থাকে। সঁচাকৈ খুব সুন্দৰ, চাওকচোন এবিধো এবিধ খুব সুন্দৰ। তাৰপিছত আমি অৰ্কিড, তাৰপিছত চাওক আৰু এবিধ আৰু এইটো চাওকচোন কিমান ধুনীয়াকৈ সৰু সৰু গছৰ টুকুৰাৰ নিচিনা, আৰু তাত এইবোৰ ৰুইছে, কিমান ধুনীয়া লাগিছে চাওকচোন। চাওক এয়া ভেনিলা গছ, আমি ভেনিলা সকলোৱে জানো, কিন্তু গছজোপা আমি দেখা নাছিলোঁ, এই লতাজোপা। তাৰপিছত এয়া চাওকচোন বাঁহৰ গছ, কিমান ভেৰাইটি বাঁহ চাব, কিমান বাঁহ। আমি নামবোৰ শুনিলোঁহে কিন্তু মনত ৰাখিব নোৱাৰিলোঁ, কাৰণ ইমান নাম, ইমান ভেৰাইটি আমি কাহানিও দেখা নাছিলোঁ। তাৰপিছত উদ্যানৰ ভিতৰত ধুনীয়া পাৰ্ক এখন, আমি জুলনাত বহিলোঁ। তাৰপিছত এয়া বাঁহৰ চকী, ধুনীয়া ধুনীয়া। তাৰপিছত চাওক পাৰ্কত কিমান ধুনীয়া এইবোৰ, বহুত ভাল লগা। এয়া চাওক বাঁহৰ চকীবোৰত আমি অকণমান ৰেষ্ট লৈছোঁ। তাৰপিছত এয়া এক্সিবিশ্যনলৈ সোমালোঁ আমি, তাত থকা এয়া চাওক অসমীয়া গহনা, জোনবিৰি, ঢোল, গামখাৰু ইত্যাদি ইত্যাদি, আৰু ইয়াত থলুৱা বাদ্যযন্ত্ৰ, তাল, খোল, তবলা, বেহেলা, আৰু বহুত দতৰা। তাৰপিছত এইবোৰ চাওক গহনাবোৰ, অসমীয়া গহনা, অসমীয়া গহনা। তাৰপিছত পুৰণা টকা এয়া। গোটেই দিনটো ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ নৃত্যসমূহ প্ৰদৰ্শিত হৈ থাকে, যাতে বাহিৰৰ পৰা অহা মানুহে অসমীয়া সংস্কৃতিৰ লগত চিনাকি হয়। গোটেই দিনটো ঘূৰি ঘূৰি ভাগৰি পৰিলোঁ, এতিয়া ভোক লাগিছে আমাৰ। আৰু এই থালিখন দেখিছে, এই থালিখন কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ ভিতৰতে পোৱা যায়। আপুনি তাত অৰ্ডাৰ দিলে হ'ল, আৰু পেট ভৰাই অসমীয়া এসাঁজ খাব পাৰিব। ষোল্লবিধ শাক চব্জিৰে নিৰামিষ ভাতসাঁজ খাই ওলাই আহিলোঁ।